Hi guys, this is Biju Kumar Bora, Venus Infotech, my channel is available to you. If you like my channel, please subscribe and like it. Please share link to my channel link to share with you. Please share with you. Please share with this video. So, today I will start my video. Today I will tell you Google Pay our scanner. মানে আপনার স্ক্যানার কোডটো কেনেকে উলিয়াব পাৰিব যদি আজি আপুনি আজি তারিখত যদি আপুনি গুগল পে ইউজ করে আর আপনার যদি কোনোবাই পেমেন্ট কৰিব বিচাৰে যদি তেখেতৰ গুগল পে বা এনেকুৱা ধৰণৰ স্ক্যান পে এনি ডিজিটেল পেমেন্ট কৰা তেওঁৰ এপ্লিকেশন আছে এপছ আছে তো তেখেতকলে কি কৰিব পাৰিব আপোনাৰ গুগল পে একাউণ্টৰ যিটো স্ক্যান কোড আছে সেই স্ক্যান কোডটো স্ক্যান কৰি তেখেতকলে পেমেন্ট কৰিব পাৰে ইয়াৰ পিছত আপোনালোকৰ প্ৰফিট এটা হ'ব যিটো হ'ল আপোনালোকৰ যিটো লাভ হ'ব ইয়াৰ পৰা তো ইয়াত কোনো ধৰণৰ আপুনি একাউণ্ট নম্বৰ বা ফোন নম্বৰ আপুনি এটা টাইপ কৰিব নালাগে জাস্ট আপোনাৰ স্ক্যানাৰ কোডটো আপোনাৰ স্ক্ৰীনত মোবাইলত উলিয়াই দিলে তেখেতৰ স্ক্যানাৰৰ পৰা আপোনাক স্ক্যান কৰি পেলাই আপোনাৰ গোটেই ডিটেইলছটো তেওঁৰ মোবাইলত গুচি যাব আৰু তেখেতে অটোমেটিক আপোনাক পেমেণ্টটো কৰি দিব তো বলকচোন মই ভিডিঅটো মাজত আগবাঢ়ি যাওঁ আপোনালোকক দেখাওঁ কেনেকৈ আপোনালোকে স্ক্যান কোডটো নিজৰ উলিয়াব পাৰিব তো প্ৰথমতে আপুনি গুগল পে ছফটৱেৰ যিটো আছে এপ্লিকেশ্যন যিটো আছে উলিয়াই লওক আৰু লগে লগে আপোনালোকে চাব ওপৰৰ ফালে এটা বস্তু আছে সেইটো হ'ল আপোনাৰ আপোনাৰ প্ৰফাইল যিটো পিকচাৰ বা আপুনি যি থৈছে বা যদি থোৱা নাই আপোনাৰ ইয়াতে আপোনাৰ এটা আইকন দেখিবলৈ পাব এই আইকনটোত আপোনালোকে টাচ কৰি দিব দিয়াৰ লগে লগে প্ৰথমতে আপুনি এইখন দেখা পাব আপোনাৰ ইনফৰমেশ্যনটো দেখা পাব ইয়াতে যিটো আপোনাৰ যিটো একাউণ্ট আপুনি বনাইছে গুগল পেত মোৰ মই যেনেকৈ উদাহৰণস্বৰূপে মই বনাইছিলো ভেনাস ইনফটেক বুলি সো লগে লগে ওচৰত এটা আপোনাৰ পাৰ্ক দেখা পাব যত আপোনাৰ নিজৰ প্ৰফাইলটোৰ লগত এটা ডট ডট কৰি এটা ৰাউণ্ড এটা গোলক থাকিব ইয়াত আপুনি টাচ কৰি দিয়াৰ লগে লগে প্ৰথমতে আপুনি এটা স্কেনাৰ পাব এই স্কেনাৰটো আপুনি ইউজ কৰিব পাৰে আদাৰ হেন যদি আপুনি চাই ওপৰত দুটা ডট আছে ডেট মিনচ আপুনি এইখন যদি লেফ্ট চাইডে শ্লাইড কৰি দিয়ে তেতিয়াহ'লে লগে লগে আপুনি এখন স্কেনাৰ দেখা পাব এই স্কেনাৰখনক যদি আপুনি স্কেন কৰি দিয়ে অন্য এক গুগল পে বা অন্য ধৰণৰ ফোন পেৰে তো তেতিয়াহ'লে এই স্কেনাৰটো দিয়াৰ লগে লগে আপোনাৰ ডিটেইলছ তেখেতৰ মোবাইলত যাব আৰু তেখেতে আপোনাৰ অতি সহজতে আপোনাৰ একাউণ্টত পইচাটো ট্ৰান্সফাৰ কৰিব পাৰিব তো ইয়াৰ ফলত আপোনাৰ ছেফটি এটাই হয় যে আপুনি কোনো ধৰণৰ একাউণ্ট নম্বৰ ইয়াত টাইপ কৰিব নালাগে বা আপুনি কোনো ধৰণৰ মোবাইল নম্বৰ তেওঁ খুজিব নালাগে জাষ্ট স্কেনটো আপুনি খুলি দিয়ক যেনেকে এতিয়া খোলা আছে আৰু লগে লগে ইয়াতে তেখেতে স্কেন কৰিব নিজৰ মোবাইলৰ স্কেনাৰ দি যিটো তেখেতৰ পেমেণ্ট এপছ আছে আৰু লগে লগে তেখেতৰ ডিটেইলছটো গুচি যাব ইয়াৰ ফলত তেখেতে ডাইৰেক্ট আপোনাৰ এমাউণ্টটো লিখি দিব কাৰণে যত ঠাই থাকিব সেই ঠাইটোত আপুনি তেখেতে কেৱল এমাউণ্টটো লিখি দিলে হ'ব চ' বাকী ডিটেইলছটো অট'মেটিকেলি ছিষ্টেমে লৈ ল'ব আৰু আপোনাৰ তাত সুৰক্ষিতভাৱে আপোনাৰ যিটো পেমেণ্ট আপোনাৰ একাউণ্টত আহি যাব চ' থেংক ইউ গাইজ এইখিনিয়ে আছিলে আজি ভিডিঅ'টোত যদি আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে তো আপোনালোকে শ্বেয়াৰ কৰিব নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ